সেউজীয়া পথাৰতে কি জানো মায়া আছে কি যাদু ভৰি আছে দূৰণি পাহাৰতে জীৱিকা বিচাৰোঁতে জীৱনে কিনো পালে মিঠা হাগিতিয়ে দি চহৰৰ বাটে ঘাটে আজি পথাৰে মাতে আজি পাহাৰে মাতে মাতে আপোনালোকে চাই আছে খগেন্স ব্লক খগেন্স ব্লকলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ এতিয়া কথা হ'ল এইটোৰ ৰূপত যে মোক আজি দেখিছে আপোনালোকে ভাবিছে এই মানুহজনে আজি এই ড্ৰেছটো কিয় পিন্ধিলে ৰহস্য আছে গৈ আছোঁ আপোনালোকক আহক ভিডিঅ'টো লৈ আগবাঢ়ি বন্ধুসকল মই আপোনালোকক আৰু এটা কথা ক'বলগীয়া আছে আপোনালোকে মোৰ ভিডিঅ'সমূহ কেৱল চাই আছে কিন্তু ছাবস্ক্ৰাইব কৰা নাই 60% ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক না দেখা সপোন খেদি খেদি গৈ পালো ঘূৰি ঘূৰি একেই ঠিকনা কিছু বাসনা কিছু যাতনাত কেকুৰিতে আগবাঢ়ি আপোনাৰ চৰণতে গৈছে বৰতীয়া দালি ধূপৰ যি পাইছে পানী ইয়াৰে যি পানী শৰণাগত হৈছে জীয়া থোৱা মূৰটো বোলো অনেকখিনি অপাৰ হৈছে নীলগৰ হৈ নীলগতে মায়ানিয়াই এওকীয়ে যি মনে চিতে ভাৱে ভক্তি সেৱা লৈছে সম্পূৰ্ণ প্ৰলয় কৰাই গুৰু গোবিন্দে প্ৰথমে নমস্কাৰ সকলোকে আৰু ঈশ্বৰৰ শ্ৰী চৰণক সেৱা লৈ আমি এটা শুভকৰ্ম কৰিবলৈ আজি যিহেতু আগবাঢ়িছোঁ আৰু আজি আমাৰ এই কৰ্মভাগৰ মূল বিষয়বস্তুটো ইতিমধ্যে সকলোৱে গম পাইছে তথাপিও আমি জনাই দিছোঁ আমি এটা নতুন কৰ্ম কৰিবলৈ আগবাঢ়িছোঁ এখনি চুটি ছবি নিৰ্মাণৰ কাম আজিৰ পৰা হাতত লৈছোঁ যিহেতু আমাৰ আগন্তুক দিনত শিৱৰাত্ৰি আহি আছে অতি শীঘ্ৰে অহা 11 মাৰ্চ গতিকে সেই শিৱৰাত্ৰি উপলক্ষে আমাৰ আজিৰ চুটি ছবিখনৰ দৃশ্যাংশৰ কাম আৰম্ভণি হাতত লোৱা হৈছে গতিকে এই চেগতে সকলোকে মই চিনাকি কৰাই দিছোঁ এই চুটি ছবিখনত যিসকলে আমাৰ অভিনয় কৰিব মোৰ কাষতে আছে মোৰ ভাতৃস্বৰূপ মোৰ ককাইদেউ ৰাজু আৰু এখেতেও এটা খুব ধুনীয়া ৰোল প্লে কৰিব আৰু ঠিক তাৰ কাষতে আছে সকলোৱে পৰিচিত আমাৰ খগেন্দা তেখেতেও এটা খুব ধুনীয়া চৰিত্ৰত অংশগ্ৰহণ কৰিছে তাৰ কাষতে আছে মোৰ বন্ধু মানস আৰু ঠিক তাৰ কাষতে আছে আমাৰ মোৰ বন্ধু ৰূপম নমস্কাৰ আৰু আমাৰ মাজত আছে আমাৰ এজন দেউতা দেউতাকো আচলতে আমি এটা ৰোলৰ কাৰণে ইয়াত ৰখা হৈছে বিশেষকৈ তেখেতক কেৱল ৰোলটো বুলিয়ে নহয় তেখেতৰ কিছুমান কৰ্মৰ কাৰণে আমি তেখেতক ৰখা হৈছে গতিকে আৰু কেমেৰামেন হিচাপে আমি ইতিমধ্যে নিযুক্ত কৰিছিলোঁ কিন্তু তেখেতৰ অলপ খেলি মেলিৰ কাৰণে বৰ্তমান সময়ত আমাৰ কৌশিককে আমি সেই দায়িত্ব অৰ্পণ কৰিছোঁ যিহেতু কৌশিক বৰ্তমান কেমেৰাৰ পাছতে আছে গতিকে দেখাব নোৱাৰোঁ তেখেতক আৰু আমাৰ এই টীমটোৰ সৈতে নতুন নতুন মানুহ সংযুক্ত হ'ব কিন্তু তেওঁলোকৰ শ্বট আজি নাই আজি যিহেতু তেওঁলোকৰ শ্বট নাই সেইটো কাৰণে আমি তেওঁলোকক আজি নিমন্ত্ৰণ নজনালোঁ গতিকে আজি আমি এইকেইজনৰে শ্বট আছে গতিকে আমি বৰ্তমান মিলি আমাৰ এই শুভ কৰ্মভাগ আৰম্ভ কৰিব ওলাইছোঁ আৰু প্ৰথমে আমি শুভ মুহূৰ্তটো কৰিব ওলাইছোঁ আৰু যিহেতু আমাৰ হাতত আমি নাৰিকল আছে গতিকে আমি প্ৰথম আমাৰ এই শুভ কৰ্মভাগ শুভ মুহূৰ্ত হিচাপে আমাৰ এই নাৰিকলটি ঈশ্বৰৰ ওচৰত অৰ্পণ কৰিবলৈ আমাৰ দেউতাক আমি অনুৰোধ জনালোঁ হ'বনে কৃষ্ণ প্ৰভু বাসুদেৱ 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 ভগৱন্তহে দিলে যাযাবৰি জীৱনতে হেঁপাহৰে ৰং বিচাৰি খোজে খোজে উদাসী ক্ষণিকা উজাগৰে আজিকালি মই এনাৰতে ঘূৰি ফুৰো বিলীন উকা উকা ধৰণীয়ে উচুকিহে ৰয় চৌদিশে
আপনা লোকে যে দেখিছে আমি টনা দেখিছিলে কিন্তু এইয়া এখন মনক রাজাই কব কি হৈ আছে কি কারণে এভাগ আমি ধৰিছো হসনে মিছা রাজাই কব মনক সাই থাকক কেবল ভিডিও মনে থাকার উদ্দেশ্যে এটা খগেন না মুখে কব দিছে গমটো পাইছে এফালে হাতত দেখা পাইছে সিলিম আছে আমার প্রভুর প্রসাদ আছে গতিকে বেলেগ কারণ একো নাই কারণ আছে আজি আমার খাবলে মন গেলি খাবলে আহিল গতিকেজনে শিব পূজা কইছো ধেমালি কৰিছো আমার আজির উদ্দেশ্য বহুত বেলেগ আমি যেহেতু অহা মানে অতি শীঘ্রে আহি আছে আমার সম্মুখত মহা শিবরাত্রি তার উপলক্ষে আমি এখনই নতুন চুটি ছবি নির্মাণের কাম হাতত লৈছো গতিকে তারে এয়া দৃশ্যাংশর কাম চলি আছে আর তার মাজতে হয়তো আপনাদের দেখা পাইছিলে প্রসাদ টনা কিনা কিনি সৎসমূহ এই সমূহ সকলখিনি শ্যুটিংয়ের মাজর দৃশ্য ঠিক আছে দুবাই পা আছে নিশা গম পালে না বন্ধু সকল এজনা ভাগ লাগি আছে ইয়াত বহি আছে চকীত মোক পিছফালে হাতটো লুকাই থৈছোঁ কেলে জানানে বস্তু এটা আছে এইটো আনিছে এতিয়া মিষ্টাৰ ৰাজাই কিন্তু আনবক্সিং কৰিম মই এইটো একচুৱেলি আমাৰ শ্বুটিঙৰ বস্তুৱে শ্বুটিঙৰ কাৰণে আছে এইটো আনবক্সিং কৰা হ'ব এই মই কৰিলে বেয়া হ'ব ৰাজাই কৰক কাৰণ সিয়ে আনিছেতো না জ্যেষ্ঠবিলাক মই খগেন দাকে দায়িত্ব দি দিলোঁ হয় নেকি তেতিয়াহ'লে আৰম্ভ কৰিছোঁ তোমাৰ এটা কথা থৈ লৈছে থৈ থাকিবা আমি কটাৰী ব্যৱহাৰ নকৰোঁ হাতে টানি টানি খুলিম হাত জিন্দাবাদ পিছত আকৌ ওলাইছে এইটো পাকেট ওলাই গ'ল এখন পঢ়াচোন কি আছে এখন কিবা কিবি কাগজ পত্ৰ এইবোৰ নালাগে আমাক প্ৰয়োজন নাই দাম চামবোৰ লিখা আছে তাৰপিছত আহিলে আপোনাৰ এইটো মাল এইটো খুলি দিলোঁ এয়া বাছ আহি গ'ল মাল ওলাই গ'ল এই ইমান পেকেট পেকেট কেইবাটাও পেকেটৰ ভিতৰত পেকেট এইটো চিষ্টেম দিছে দেই টিপিলে এনেকৈ খোল খাই আহে তাৰপিছত এইটো এনেকৈ বহল কৰিলোঁ একদম ধুনীয়া বয়াম এক আহিছে জেবিএল যথেষ্ট দীঘল দিছে আমি ভাল পাম বহুত দূৰলৈকে যাব এতালৈ আৰু ইয়াত যিহেতু প্ৰডাক্ট কিবা কিবি লগত আহিছে আৰু কিবা লগত এক্সট্ৰা আহিছে এডাল আপোনাৰ যিটো হেৰি জেক বুলি কয় জেকটো নাম মই পাহৰি গৈছোঁ আৰু ইয়াত এইটো এক্সট্ৰা এইটো মাইকৰ ওপৰত যে লাগি থাকে এইটো এক্সট্ৰা দিছে আৰু বেটেৰী এক্সট্ৰা আহিছে আৰু এনেকুৱা কেপেন এডালো এক্সট্ৰা আহিছে মানে প্ৰতিটো বস্তু এক্সট্ৰা এটা এটা কপি আছে ইয়াত এক্সট্ৰা বস্তু দিছে আৰু এইটো চিলিকন জেল এইটো ভাল হৈ থাকিবলৈ দিছে ভাল হৈ থাকিবলৈ থাকে এইটো লাগিব তাৰপিছত এইটো মাইকটো নাই এইটো ওপৰ কভাৰটো যদি কেনেবাকৈ ক'ৰবাত থাকি যায় বেয়া হৈ যায় এইটো দিছে এক্সট্ৰা একো নাথাকিব পাৰে ভাই কিন্তু ইয়াত বাবা আছে বিলেনৰ মোচন দে না বাবা শ্বুটিং কৰি আছে শ্বুটিং চাই লওক দেই গোলাপৰু মোৰ হাপাহি অভদ্ৰামী দুবাই গৈ দেখা পাইছো আলহি
লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করবলৈ নাপাহৰিব আৰু লগতে কাখতে থকা বেল আইকনটো টিপা মাৰি দিব আজলৈ আহো।